এভরিওয়ান মোর চ্যানেলে অন্য একটি নতুন ভিডিওলে আপনার সকলকে স্বাগতম জানাইছো। যা কালি পড়া স্টার্ট হয়েছে নতুন আর একটা প্রবলেম, সো কি হয়েছে মই দেখাই আছো বারু। ব্যাপারটা মানে হয়েছে কি, এই কানোর তলত এখানে জায়গা না, এখানে ফুলিছে আর একদম তামান বিষ, বিষত কথা কব পড়া নাই, খাব পড়া নাই, বলা জলদি যাও। কিন কিনি বরষুণ দি আছে আর আমি এটা গে আছো হসপিটাললে। ওচৰতে যিহেতু বৰদোৱা মেডিকেলখন আছে, চ' এতিয়া আমি বৰদোৱা মেডিকেললৈ গৈ আছোঁ। ইয়াতে ফাৰ্ষ্ট টাইম আমি দেখাই চাওঁ কি হৈছে বাৰু। এখন হস্পিটেল আৰু দেখুৱাই ল'লোঁ, এখন দিলে এগালমান ঔষধ দিছে বাৰু, তাৰপিছত ঔষধো অলপ অলপ ল'লোঁ। আজি ফাৰ্মাচী বন্ধ, এনেই ফ্ৰীয়ে পালোঁ হয় চৰকাৰী হস্পিটেল, ত' ইয়াতে ফাৰ্মাচীতে অলপ লৈ ল'লোঁ ঔষধ আজিটোৰ কাৰণে। চ' এতিয়া যাওঁ ইয়াৰ পৰা ন মেডিকেলৰ পৰা ওলাই ভাবিলোঁ অকণমান ফুৰি যোৱা যাওক, সেয়ে গৈ আছোঁ ইয়াতে বনাই থকা প্ৰজেক্টটো চাবলৈ। এইফালে দৌলমন্দিৰ যায় এইফালে, আৰু মেইন থানখন এইফালে, এইফালে দেখাই দিয়া মেইন থানখন এইফালে। আমি যাম এইফালে পিছপিনে দি এইফালে, ৰাস্তা গাড়ী নাযায় মানে, বহুত সৰু ৰাস্তা আছে, এইফালে যাব পাৰি। এই প্ৰজেক্টৰ চাৰো চাইডে একদম পুৰা ৱাল দিছে হাই ফাই কে ন, হাই ফাই ৱাল। টিকেটকেইটা কৰিব চাগে ইয়াৰে কাৰণে, টিকেটিং চিষ্টেম কৰিব ইয়াত, কিবা কিবি ফটো চটোবিলাক পাব। কিমান ডাঙৰ গেট বনাইছে ছাৰ, আৰু ভিতৰত যাব পৰা ৰাস্তা নাই বুজিছেনে, চাৰিখনমান গাড়ী একেলগে সোমাব নেকি, চাৰি পাঁচখন গাড়ী একেলগে সোমাব, আৰু ভিতৰতে গুৰুত্বখন বনাইছে, এয়া ফাঁকিটি দেখা হৈছে বাৰু। এইফালে ৰাস্তা আপুনি চাই লওক, আৰু ইয়াতে এইফালে গেটত চিকিউৰিটি আছে, মানে ইয়াত এসপ্তাহমান আগত ল'ৰা এটা ঢুকাইছে, সেইটো গম পাইছোঁ বাৰু, আমি যিহেতু ওচৰত থাকোঁ, কাৰেণ্টৰ শ্বৰ্ট খাই কিনে ঢুকালে, আৰু যিহেতু কাম চলি আছে ভিতৰত, তাঁৰ চাৰবিলাক যেনি তেনি পৰি আছে, চ' বেলেগ মানুহ সোমোৱাটো মানে বন্ধ কৰিছে, সিহঁতৰ কামবিলাকখিনিত বাহিৰে বেলেগ বাহিৰা মানুহ সোমোৱাটো বন্ধ কৰিছে। ইয়াত মোবাইলত সৰু দেখা হৈছে, কিন্তু এই গুৰু আসনখন তোমালোকে এনেকৈ চালে গম পাব, জুম কৰি দেখুৱাইছোঁ, মোবাইলত ভাল নাহে পিকচাৰ, বহুত ডাঙৰকৈ বনাইছে, বহুত বিশালকৈ। আৰু এইফালে ভিতৰত কিবা কিবি ঢেৰ কিবা কিবি বনি আছে, কিন্তু ভিতৰত যাব নোৱাৰিলোঁ, এইটোৱেই মানে যাব পাৰিলোঁ হয়, যাব দিব আৰু মানে যাবলৈ বন্ধ কৰা বুলি কোৱাৰ পিছত ভাল নালাগে জোৰ কৰি সোমাবলৈ, ত' নোসোমালোঁ, এতিয়া ঘূৰি আহিলোঁ, যেতিয়া সম্পূৰ্ণকৈ হ'ব একদম ধুনীয়াকৈ ভিডিঅ' বনাই কিনে আপোনালোকক দেখুৱাম মই। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।